এটা যদি কাহিনীটো মই উল্টা কৈ দিওঁ, ছোৱালীজনী টোপনি আহিলে, আপোনাৰ ইয়াত কান্ধত মূৰটোত পৰি গ'ল, এতিয়া যদি ল'ৰাটো যদি লখিমপুৰ যাবলগীয়া আছিলে সি গুৱাহাটী পাই যাবগৈ তাৰমানে, তো প্ৰব্লেম নিদিয়ে তাৰমানে, হা আমাৰ আনক আমনি নকৰে ল'ৰাবোৰ এনেকুৱা মাইণ্ডছেট তাৰমানে, সেইটো হ'ল নাই। তো মই এইকেইদিন কথা এটা ভাবি আছোঁ, কথাটো ভাবি মোৰ মনটো বহুত বেয়া লাগি আছে তাৰমানে। কথাটো কি, অসমত এতিয়া বিউটি পাৰ্লাৰবোৰ খুব কম চলিব, এনেও ক'ভিডৰ পিছৰ পৰা তাৰমানে বিউটি পাৰ্লাৰবোৰত ভিৰটো খুব কম। হা কিয়, 99.99 ছোৱালীয়ে পইণ্ট ছোৱালীয়ে তাৰমানে মুখত মাস্ক মাৰে, যিবোৰ পইণ্ট 1% নামাৰিব, আৰু সেইকেইজনী লক্ষী পালে বিয়া পাতি দিম বাৰু এতিয়া। হা তাৰমানে ক'ভিড গ'ল তেহেঁতৰ কাৰণে, কিন্তু তেহেঁতৰ মুখৰ মাস্ক নুগুচিল তাৰমানে, তো তাৰমানে মাস্ক মৰাৰ কাৰণে তেহেঁতৰ অকল চকুকেইটা ওলাই আছে, সেইটো কাৰণে তাৰমানে বিউটি পাৰ্লাৰবোৰ গৈ থাকিব লাগে থ্ৰেডিং চেডিং কৰিবৰ কাৰণে। এতিয়াতো চকু বেমাৰ ওলালে আহি পেলাই, হা চকু বেমাৰ নয় নাই, তো চকু বেমাৰ ওলালে, এতিয়াতো চশমা প্ৰটেক হ'ব, তো মই তাৰমানে ল'ৰাবোৰ সাৱধান কৰিব বিচাৰিছোঁ তাৰমানে, ফিগাৰ চাই চলি নপতাব, ইনেও ছোৱালীবোৰে এতিয়া তাৰমানে চব মুখ চুখ ঢাকি থ'ব, ফেচ নেদেখুৱায়, তো ফিগাৰ চাই চলি নপতাবা, নহ'লে পিছত চানি নানি ফটো তোমাৰ কামত নাহিব। কিয় ক'লোঁ, সেইদিনা তাৰমানে হোটেলখনত ল'ৰাৰ লগতে মই বহি আছিলোঁ, হা ওচৰতে ছোৱালীজনী বহিলে, তাৰ মোৰ পিছফালে বহিলে তাৰমানে, লগতে কৈছে কি মাল বে কি ফিগাৰ, তাৰমানে ল'ৰাবোৰ তাৰমানে এইটো দাগি উঠে মানে দেখিলে মানে, হা তাৰপিছত মই বোলো ক'ত ক'ত, বোলে এই দাগি নাচাবি দাগি তোৰ পিছফালে আছে বোলে, হা ল'ৰাবোৰেতো থাকে ন, লাহেকৈ চাবলে ভষাই উঠি বোলে তোক পিটিম বোলে, মই তো মই লাহেকৈ চাইছোঁ, হয়ো কি ফিগাৰ, আৰু ল'ৰা মানুহৰ চকু আৰু যাব আৰু পাহাৰবোৰত চকুবোৰ, হা দুখ নাথাকে, ডাঙৰ ডাঙৰ বস্তু চকু যায়, আৰু তাতে আমাৰ গাত দুখ নাথাকে, মুখত মাস্ক মাৰি থ'লে আমি চাম ক'ত, হা চাবলৈতো কিবা এটা জেগা অকণমান লাগিব ন, সেইটো সময়ত মানে ছোৱালীজনীয়ে মাস্কখন খুলিছে তাৰমানে, হা তো পককৈ লগতো গুচি গ'ল তাৰমানে, মই চোৱা নাই সি ক'ত গৈছে, মই আৰু পাহাৰৰ সৌন্দৰ্য উপভোগ কৰি আছোঁ তাৰমানে, হা সি সেইটো সময়ত পিছতে অলপ দেৰি পিছত হাতত হাতত তাৰমানে এনেকৈ ছোৱালীজনী চলাই আহিলে, মই বোলো ছোৱালীজনী কিবা কৰিব নি হয়তো একেলগে, তাৰপিছত এনেকৈ উলিয়াই দিছে, মই বোলো কি দিছে চাইছোঁ, হাতত সেই 30 টকীয়া জিলেট গাৰ্ডৰ পেটিটো, এইটো ল বোলে, হা তাইখিনি কাটি আহিবা বোলে, আমাৰ ফিলিং এটা আছে নহয় বোলে, হা আমাৰ ফিলিঙৰ মা বাহিনী একেলগে কোৱা বোলে, তো তাৰমানে ল'ৰাবোৰক মই সেইকাৰণে মানে কৈছোঁ তাৰমানে, ফিগাৰ চাই নপতাবা, পচাব পাৰিব, তো ল'ৰাবোৰ মনবোৰ তাৰমানে এনেকুৱা তাৰমানে, হা চাফা থাকে, হেল্পফুল, লোকক হেল্প কৰি খুব ভাল পায়, তো লোকৰ দুখ সহ্য কৰিব নোৱাৰে, চাই নিজৰ লাইফত কেলা যিমানে লাওৰা লাগি নাথাকক, হা তো সেইদিনা এটাই কৈছে বোলে ল'ৰা হৈ জন্ম লোৱাটো বহুত বেয়া কথা, ল'ৰা হৈ জন্ম ল'ব লাগে, মোৰ এক মিনিট এখনত প্ৰব্লেম এইটো নহয় তোৰ ভাগৰ, তই তোৰ ল'ৰা হৈ জন্ম ল'লি, তোৰ প্ৰব্লেম এইটো তই ছিংগুল হৈ আছ বোলো, মই বোলো কেলা কথা ক'বলৈ আহিছে, চেট তই বোলো আজিলৈকে ছোৱালীজনী পটাব নোৱাৰিলি, সি একদম টপৰাই মাত মাতিছে তাৰমানে, সি কৈছে বোলে আমিতো গোটেইকেইটা ছিংগুল, এই নৰাধনটো বোলে বাদ দি, মই বোলো তাৰমানে আমাৰ তাৰমানে লগৰ এটা আছিলে, সি বিয়া পতা তাৰমানে, হা ই চোৱাৰ বাচ্ছাই তাৰ মাইকীজনী আমাৰ এদিনৰ কাৰণে আমাক দিলে কি হয়, আমাৰ দুখ বুঢ়ী ধৰিব দেখা নাই বোলে, হা তাৰ মাইকীজনী আমাৰ এদিনৰ কাৰণে আমাক দিলে এটলিষ্ট বোলে আমাৰ ভাৰ্জিনিটো ভাগিব বোলে, হা আৰু এটা কথা বোলে ইউজ কৰিলে বস্তু সেইটো বস্তু হয় নাযায় নহয় বোলে, হা মই বোলে মই এদিনৰ কাৰণে ছোৱালী হ'ব লাগিছিলে বোলে, তহঁতকেইটা কিমান সুখ দিলোঁহেঁতেন মনৰ ইচ্ছা মতে, আৰু বোলে গাঁৱৰ ডেকাৰ পৰা বুঢ়ালে আৰু মোৰ এনাজৰেই বান খাই থাকিলেহেঁতেন, হা তো ল'ৰা ইমাজিনেশ্যনটো চাওক তাৰমানে, ল'ৰা ইমাজিনেশ্যন ইমান তাৰমানে কোমল, চবৰ কথা ভাবে, ছোৱালীয়ে ভাবেনে, হে ল'ৰাৰ মনবোৰ কিমান কোমল, ছোৱালীৰ মনবোৰ কিমান কঠোৰ, হা এক্সাম্পল দিব গ'লে মই দিছোঁ ছোৱালীৰ মনবোৰ কিমান কঠোৰ, আপুনি যদি ঢকুৱাখনৰ পৰা যদি লখিমপুৰলৈকে বাছত গৈছে, আপোনাৰ ওচৰতে ছোৱালীজনী আহি বহিছে, মনটো ইনেও লাডু ফুটিবই সেইটো মই, হা এক হাত মে দৌ লাডু বুলি যে কয় বহিছে, সেইটো সময়তে আপোনাৰ টোপনি আহিলে, আপুনি মূৰটো 2 ছেকেণ্ডৰ কাৰণে তাই ইয়াত থৈ দিলে, কি হ'ব তেওঁ পৰিস্থিতিটো, একেপাত হেৰিয়তে ল'ৰাগৈ তাত পৰিব, আৰু বেয়া অঁ বেয়া ব্যৱহাৰ কৰিছে বুলি চিহবাসৰ কোৱাটো এক্সট্ৰা আছেই, মাৰপিটটো ধূলাইটো আছেই, হা তো ছোৱালীবোৰ এনেকুৱা কঠোৰ তাৰমানে, এতিয়া যদি কাহিনীটো মই উল্টা কৰি দিওঁ, ছোৱালীজনী টোপনি আহিলে, আপোনাৰ ইয়াত কান্ধত মূৰটোত পৰি গ'ল, এতিয়া যদি ল'ৰাটো যদি লখিমপুৰ যাবলগীয়া আছিলে সি গুৱাহাটী পাই যাবগৈ তাৰমানে, তো প্ৰব্লেম নিদিয়ে তাৰমানে, হা আমাৰ আনক আমনি নকৰে ল'ৰাবোৰ এনেকুৱা মাইণ্ডছেটে তাৰমানে, হা ইমান কোমল হৃদয় তাৰমানে, তো যদি লগৰজনীক এতিয়া ছাপ'জ ছোৱালীবোৰে কি কয়, ছোৱালী লগৰজনীক যদি আনৰ আগত ইন্ট্ৰডিউচ কৰিবলগীয়া হয় তেতিয়া কি কয়, আমি লগৰ, উই আৰ জাষ্ট ফ্ৰেণ্ড,
ছোৱালীবোৰ থিংক কিন্তু মানে আমি লগৰকেইটা কি ভাবোঁ, আমি যদি লগৰটোক যদি বেলেগৰ আগত ইন্ট্ৰডিউচ কৰিবলগীয়া হয় তেনে আমি কি কওঁ? আমি একেখন মেখেলাত অলপমান ওলাব পাৰোঁ কিন্তু আমি একেই ল'ৰাবোৰ মন ভোটা মানে হা কিমান চফা এটা মানে আনক কিমান আঁকোৱালি ল'ব পাৰে ইমান সোনকালে। তো কিছুমান ক্ষেত্ৰত তাৰমানে ল'ৰা ছোৱালী কম্পিটিশ্যন নাহে, ল'ৰা সদায় ওপৰত থাকে কিছুমান ক্ষেত্ৰত তাৰমানে কম্পিটিশ্যন বোলা বস্তুতে নাহে তাৰমানে। তো কম্পিটিশ্যন বুলি ক'বলৈ গ'লে আমাৰ স্কুলত ল'ৰা ছোৱালীবোৰ কম্পিটিশ্যন কেনেকুৱা আছিলে, প্ৰথম ছোৱালীৰ পৰা ষ্টাৰ্ট কৰিছোঁ হা, ছোৱালীবোৰে কি কৰে, অ' তোৰ নখ পালিছোঁ বৰ ধুনীয়া দেই হা, তো কম্পিটিশ্যনবোৰ তাৰমানে তাই একদম পূৰা অঁ মোৰ দামী এইটো হা, লিপষ্টিক কাৰ কিমান দামী হা, ৰাস্তাত তোক দেখি হাঁহিলে নে ল'ৰাটোৱে মোক দেখি হাঁহিলে, সেইটো কম্পিটিশ্যন তাৰমানে হা। তোৰ বয়ফ্ৰেণ্ডতকৈ মোৰ বয়ফ্ৰেণ্ডটো ধুনীয়া আৰু ধনী আৰু মোৰ বয়ফ্ৰেণ্ডৰ লগত এই হিৰ' হোণ্ডা সেইখন আছে বোলে বাইকখন আছে বোলে, তো সেইটো কম্পিটিশ্যন চলে তাৰমানে। তো আমাৰ ল'ৰাবোৰ কিন্তু সেইবোৰ নাই, আমি একদম বৰ ওলোটা তাৰমানে। আমাক কম্পিটিশ্যন কি, কোনে আগৰ নামটো লিখিব পাৰে মুঠি পানী হা, আমাৰ নাম পেচাবগৰটো সেনেকুৱা কম্পিটিশ্যন চলে তাৰমানে। তো কোনে দূৰলৈ পঠিয়াব পাৰে, কোনে ওপৰলৈ পঠিয়াব পাৰে, আমাৰ কম্পিটিশ্যন সেইবোৰ তাৰমানে হা। দুটা ক্লাছ মাৰি কোনে প্ৰথম কেইটা ঘৰ যাব পাৰে চাওঁ ৱাল পাৰ হৈ পানি হা, তই মোৰ বোলো ৰেষ্টাৰটো মাৰি দিবি বোলে হা। তো আমাৰ কম্পিটিশ্যনবোৰ এনেকুৱা তাৰমানে ল'ৰাবোৰ। অঁ সেইটো সময়তে মই কিন্তু এটা কনফিউজন আছিলোঁ দেই, চশমা পিন্ধা ছোৱালীবোৰ বহুত টেলেণ্টেড বুলি ভাবিছিলোঁ সেইটো সময়ত, কিন্তু এতিয়াহে বুজিছোঁ মই সিহঁতে চোকাৰ লগতে সিহঁতি মিয়া খালি পৰা হ'ব পাৰে তাৰমানে। অঁ আজিকালি প্ৰায় ঘটনাবোৰ ওলাইছে বাৰু, মই কম কাহিনীটো কেলৈ কৈছোঁ। তো আজিকালিতো ল'ৰা ছোৱালীবোৰ বাহিৰত পঢ়া হাবিয়াসটা লৈ ফুৰে হা, সেইকাৰণে মাক বাপেকৰ টেনশ্যন যে মোৰ ল'ৰাটো বাহিৰত গৈ পঢ়িব কিবা হ'ব। তো আজিকালিতো এতিয়া কলেজৰ নতুন এডমিশ্যনবোৰ চলি আছে, তো বহুতে বাহিৰত পঢ়া মন লৈ আছে, সেইকাৰণে মাক বাপেকৰ টেনশ্যন। সেইসকল মাক বাপেকৰ বেছি টেনশ্যন যাৰ ছোৱালীজনী বাহিৰত পঢ়িব হা। তো মই সেই মাক বাপেকক ক'ব বিচাৰিছোঁ, আপোনালোকে একদম টেনশ্যন নল'ব, আপোনাৰ বেছি তামাম ইণ্টেলিজেণ্ট হা, তামাম টেলেণ্টেড তাৰমানে। তো এক মান্থৰ ভিতৰত, এক মান্থটো বেছিয়ে হৈছে চাগে, এক মান্থৰ ভিতৰত আপোনাৰ ছোৱালীজনী তাত লোকেল গাৰ্জেন পঢ়াই ল'ব। যোনে কি কৰিব, যোনে আপোনাৰ ছোৱালীজনী যি লাগে য'ত ফুৰিবলৈ যাওঁ তাত নিব, লং ড্ৰাইভত লৈ যাব হা, কৈছিলে হোষ্টেল মেছত যি লাগে বুলি কৈ আনি দিব, মুভি চোৱাব, গিফ্ট দিব হা, আজি বোলে পেড নাইকিয়া হ'ল পেডো আনি দিব বোলে, তাতকৈ ডাঙৰ কথা আপোনাৰ ছোৱালীজনী হোষ্টেল মেছত থাকি যিদিনাই এখন দিলে সেইদিনাই অইল লৈ যাব। তো তাৰমানে আপোনাৰ কাম এটাই, আপুনি মাত্ৰ একমাহৰ পিছত আপুনি খবৰ ল'ব লাগে ভাল আছেনে বেয়া আছে, বাকী লোকেল গাৰ্জেনৰ কাম, লোকেল গাৰ্জেনে নিজৰ তাৰমানে দায়িত্ব একদম নিষ্ঠাৰে পালন কৰে হা।